গুড মৰ্ণিং যে মই এইটো গাড়ীত এডব্লু টেংকি ঢাকন কেনেকৈ খোলে। হাই বন্ধুসকল, আমি আজি জানিম বাডা ডষ্টৰ এডব্লু টেংক यानी ইউৰিয়া টেংকৰ ঢাকন কেনেকৈ খোলে। আজিকালি সকলোৱে জানে যেহেতু BS6 ফেজ 2 আহিছে, তো এডব্লুটো আহিবই। আহক আমি এই গাড়ীখনত এডব্লু ঢাকনটো কেনেকৈ খোলে। গাড়ীৰ ওচৰলৈকে যাওঁ আমি। আহক ঢাকনৰ বিষয়ে জানো, খোলে কেনেকৈ খুলিব লাগে। আহক এই বাডা ডষ্ট I4LS তো ড্ৰাইভাৰৰ চাইডে নাই, মানে ৰাইট চাইডে নাই, আমি চাব লাগিব লেফ্ট চাইডত। এয়া হ'ল এডব্লুৰ টেংকিৰ ঢাকন। তো আমি এইটো কেনেকৈ খুলিব লাগে এইটো জানিম, লগাব লাগে। তো গাড়ীৰ চাবিৰ লগতো নহয়, এডব্লুৰ টেংকিৰ বেলেগ চাবি আছে। তো সেইটো এনেকৈ ঘূৰাই ল'ব, ঘূৰাই আৰামত ধৰি অলপ ভাল লাগিব, ঘূৰাই দিয়ক চাবিটো ঘূৰাই। তো ঘূৰাই দিলে এনেকৈ খুলি যাব। এনেকৈ খুলি যোৱাৰ পিছত এই ঘাট দুইটা দেখা হৈছে যে সেইটো লগাৰ সময় এই ঘাটটো, এই দুইটা ঘাটটো, এই ইয়াতে দুইটা ঘাট আছে, এই ঘাটটো আৰু এই ঘাটটো মিলাই তো এনেকৈ মিলাই লগাই দিব। লগাই অলপমান জল লাগিব, এনেকৈ ভালদৰে ধৰি অলপমান ঘূৰা ফালেদি ঘূৰাই দিব। ঠিক আছে, ঘূৰাই দিয়াৰ পিছত এয়া লক হৈ গ'ল। লক হৈ যোৱাৰ পিছত এইফালে অলপ ঘূৰাই দিব। তাৰপিছত এনেকৈ ফ্ৰী হৈ যাব পাৰে। তো এনেকৈ ফ্ৰী হৈ গ'ল মানে এয়া লকটো হৈ গ'ল। ये बड़ी अच्छी बात कही যাব।